মাৰুৱাৰী যুৱমঞ্চ মৰাণহাট শাখাৰ উদ্যোগত স্বৰ্গীয় ৰাজকুমাৰ আগৰৱালা সোঁৱৰণত হিঙিজান ৰাধাকৃষ্ণ মন্দিৰত বিশুদ্ধ তথা শীতল খোৱাপানী মেচিনৰ শুভ উদ্বোধন। শুভ নিৰ্জলা একাদশী উপলক্ষে হিঙিজান ৰাধাকৃষ্ণ মন্দিৰ প্ৰাংগণত মন্দিৰ পৰিচালনা সমিতিৰ আবেদন মৰ্মে মাৰুৱাৰী যুৱমঞ্চ মৰাণহাট শাখাৰ উদ্যোগত স্বৰ্গীয় ৰাজকুমাৰ আগৰৱালা সোঁৱৰণত ৰাইজৰ সুবিধাৰ্থে এখনি বিশুদ্ধ তথা শীতল খোৱাপানী মেচিনৰ শুভ উদ্বোধন কৰা হয়। উক্ত অনুষ্ঠানত উপস্থিত থাকে খুমটাই গাঁও পঞ্চায়তৰ সভানেত্ৰী পূৰ্ণিমা শৰ্মা, মাহমৰা খণ্ড উন্নয়ন বিষয়া উৎপল গগৈ, মৰাণহাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অতুল পাঠৰ, দাতা পৰিয়ালবৰ্গ, মাৰুৱাৰী যুৱমঞ্চ মৰাণহাট শাখাৰ বিষয়ববীয়াসকল তথা স্থানীয় ৰাইজ। মাৰুৱাৰী যুৱমঞ্চ মৰাণহাট শাখাৰ উদ্যোগত স্বৰ্গীয় ৰাজকুমাৰ আগৰৱালা সোঁৱৰণত হিঙিজান ৰাধাকৃষ্ণ মন্দিৰত বিশুদ্ধ তথা শীতল খোৱাপানী মেচিনৰ শুভ উদ্বোধন। শুভ নিৰ্জলা একাদশী উপলক্ষে হিঙিজান ৰাধাকৃষ্ণ মন্দিৰ প্ৰাংগণত মন্দিৰ পৰিচালনা সমিতিৰ আবেদন মৰ্মে মাৰুৱাৰী যুৱমঞ্চ মৰাণহাট শাখাৰ উদ্যোগত স্বৰ্গীয় ৰাজকুমাৰ আগৰৱালা সোঁৱৰণত ৰাইজৰ সুবিধাৰ্থে এখনি বিশুদ্ধ তথা শীতল খোৱাপানী মেচিনৰ শুভ উদ্বোধন কৰা হয়। উক্ত অনুষ্ঠানত উপস্থিত থাকে খুমটাই গাঁও পঞ্চায়তৰ সভানেত্ৰী পূৰ্ণিমা শৰ্মা, মাহমৰা খণ্ড উন্নয়ন বিষয়া উৎপল গগৈ, মৰাণহাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অতুল পাঠৰ, দাতা পৰিয়ালবৰ্গ, মাৰুৱাৰী যুৱমঞ্চ মৰাণহাট শাখাৰ বিষয়ববীয়াসকল তথা স্থানীয় ৰাইজ। নমস্তে, জয় শ্ৰী শ্যাম। ইয়ে মেৰি মম্মী হে প্ৰীমাজী আগৰৱাল। ইয়ে ৱাটাৰ ফিল্টাৰ হমনে আপনে পিতাশ্ৰী ৰাজকুমাৰ জী, স্বৰ্গীয় ৰাজকুমাৰ জী কে য়াদ মে লগায়া হে। ইনকি বহুত ইচ্ছা থি কি হম এক প্যাও লগায়ে জিসমে সব লোক ঠান্ডা পানী পি সকে আর জনহিত কে কার্য করনা চাহতি থি ইয়ে, ইসলিয়ে ইনহোনে লগায়া। তো হমারে পুরি পরিবার কি তরফ সে আপ সবকো চাহেঙ্গে কি আপ ভরপুর ইসকা ইউজ করে। আমারি প্রেমা ভাবি জি আপনা তো সব সব হ্যাঁ, উনকে বিয়া পদাধিকারী ভি হে চাহুঙ্গা ও আজি এই অমৃত ধাৰা যি হিঙৰিজান বাগানৰ এই মন্দিৰৰ চৌহদত যি এই আঁচনিটো মাৰুৱাৰী যুৱমঞ্চৰ জৰিয়তে ৰাজকুমাৰ আগৰৱাল পৰিয়ালৰ ডনেশ্যনত যি এই অমৃত ধাৰা আঁচনিটো উদ্ঘাটন কৰিলে, আচলতে এই হিঙৰিজানবাসী আৰু মন্দিৰৰ লগত জড়িত আটাইখিনি মানুহে ইয়াৰ পৰা ভাল উপকৃত হ'ব। গৰমৰ দিনত ঠাণ্ডা পানী পাব, স্কুলত দুখন স্কুল আছে, ওচৰত বজাৰ আছে, গতিকে গোটেই মানুহখিনি ইয়াতে ঠাণ্ডা পানী ব্যৱহাৰ কৰিব পাৰিব। যিহেতুকে ঠাণ্ডা পানী এতিয়া গৰমত মানুহৰ প্ৰয়োজন আছে আৰু বিশুদ্ধ খোৱা পানীৰ প্ৰয়োজন আছে, ইয়াত ফিল্টাৰৰ হৈ পেলাই পানীখিনি ওলায়, গতিকে ইয়াত ৰাইজৰ উপকৃত হ'ব। আমি শেষত মাৰুৱাৰী যুৱমঞ্চক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ।